উৎকণ্ঠাৰ অন্ত খুলিল বিদ্যালয় বিদ্যালয়লৈ আহিল ছাত্ৰ-ছাত্ৰীসকল আৰম্ভ হল শ্ৰেণীকোঠাৰ পাঠদান অবশেষত বিশ মাহৰ অন্তত আৰম্ভ হল শ্ৰেণীকোঠাৰ পাঠদান ছাত্ৰ-ছাত্ৰীৰ মাতেৰে জীপাল হৈ উঠিল বিদ্যালয়সমূহ এটা শ্ৰেণীকোঠাত 30 জন ছাত্ৰ-ছাত্ৰীৰ উপস্থিতিৰে প্ৰাথমিক আৰু হাইস্কুলৰ পাঠদান আৰম্ভ হল উৎফুল্লিত ছাত্ৰ-ছাত্ৰী অনলাইন ক্লাছ কৰি কৰি মানসিকভাৱে ভাগি পৰিছিল শিক্ষাৰ্থীসকল মানসিক চাপমুক্ত ছাত্ৰ-ছাত্ৰীৰ মুখত দেখা গ'ল হাঁহি হয় বাইদেউ মানে কি স্কুললৈ মনত পৰিছিলে ভাল লাগিছে ঘৰত থাকি এতিয়া ভাল লগা নাছিলে এতিয়া স্কুল খোলাৰ পিছত বহুত ভাল লাগিছে মেণ্টেলিও হেৰি হৈছিলে বা এনে ঘৰত সোমাই থাকোঁতে থাকোঁতে ভাল লাগিছে ভাল লাগিছে ঘৰত থাকি কেনেকুৱা লাগিছিলে কেইদিন ভাল লগা নাছিলে ভাল লাগিছে ভাল লাগিছে অনলাইন ক্লাছ হৈ আছিলনে তোমালোকৰ অঁ গণিতৰ হৈ আছিল অনলাইন হৈ আছিলে আজি আজি স্কুললৈ ঘৰৰ পৰা আহিবলৈ মন গৈছেনে বাৰু ইমান দিনৰ পিছত পুৱা 9 বজাৰ পৰা দুপৰীয়া 1 বজালৈ চলিল পাঠদান সম্পূৰ্ণ কোভিড নীতি নিয়ম মানি বিদ্যালয় কৰ্তৃপক্ষই কৰালে পাঠদান প্ৰতিখন বিদ্যালয়ৰ গেটত ৰাখিলে চেনিটাইজাৰ চাবোন পানী মাস্ক পৰিধান কৰি এখন ডেস্ক বেঞ্চত বহিল 2 জনকৈ শিক্ষাৰ্থী আজি চৰকাৰৰ নিৰ্দেশ মতে আজি 19 অক্টোবৰৰ পৰা প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ শ্ৰেণীবিলাক খোলা দিছে আৰু ছাত্ৰ ছাত্ৰীসকল আহিছে আমিও আহিছোঁ জনাই দিছোঁ যে মানে কোনো ছাত্ৰ ছাত্ৰী যাতে বিনা মাস্কে নাহে আৰু আমাৰ বিদ্যালয়ৰ যিটো গেট তাতে গেটতে আমি চেনিটাইজাৰ ৰাখিছোঁ আৰু হাত ধোৱাৰ ব্যৱস্থা ৰাখিছোঁ আৰু তেওঁলোকক আমি কৈছোঁ যে যিকোনো মুহূৰ্ততে যাতে মাস্কটো মানে তেওঁলোকে এৰি নিদিয়ে আৰু যাতে ইয়াত পাতলকৈ বহে আমি বেঞ্চ চেঞ্চ অপৰ্যাপ্ত পৰিমাণে ৰাখিছোঁ যদি দীৰ্ঘদিনৰ অন্তত শিক্ষাগুৰু পায় আৱেগিক শিক্ষাৰ্থী সম্পূৰ্ণ 3 দিনকৈ হ'ব পাঠদান হোম বুথ শুকুৰবাৰে 1ম, 2য়, 3য়, 6ষ্ঠ, 8ষ্ঠ শ্ৰেণীৰ পাঠদান আৰু মঙল বৃহস্পতি শনিবাৰে 4ৰ্থ, 5ম, 7ম শ্ৰেণীৰ পাঠদান এইদৰে পুনৰ জীপাল হৈ উঠিল বিদ্যালয়ৰ চৌহদ এতিয়া ঘৰত থাকে তেওঁলোকে মাক দেউতাকৰ লগত থাকে গতিকে বিদ্যালয়ৰ পৰিৱেশটো তাহাঁতৰ কাৰণে এতিয়া প্ৰায় 8 মাহত এটা বেলেগ ৰূপ লৈছে গতিকে সেইটোৰ ওপৰতহে মোৰ গুৰুত্ব থাকিব তেওঁলোকৰ মাজত যাতে খোৱা বস্তু ভাগ বতৰা নকৰে আমি তেওঁলোকক সেয়া নিৰ্দেশ দিছোঁ আমি অতিশয় আনন্দিত হৈছোঁ আমি বহুদিনৰ ব্যক্তি ভাষা ছাত্ৰ ছাত্ৰীসকলো আনন্দিত হৈছে আমি ভাল লাগিছে কিন্তু যিমান সংখ্যক ছাত্ৰ ছাত্ৰী আহিব লাগিছিল সিমান সংখ্যক ছাত্ৰ ছাত্ৰী অহা নাই বিদ্যালয়ৰ ঘণ্টাৰ শব্দই ৰোমাঞ্চিত কৰিলে ছাত্ৰ ছাত্ৰীসকলক অনলাইন ক্লাছ কৰি ভাগৰি পৰা শিক্ষাৰ্থী তথা শিক্ষক শিক্ষয়িত্ৰীসকল শ্ৰেণীকোঠাত পাঠদান কৰি উৎফুল্লিত হয় অনলাইনত কিছুমান বস্তু নুবুজে কিন্তু অফলাইনত সেইবিলাক বুজোতে সহজ হয় আকৌ অনলাইনত ইণ্টাৰনেটৰ প্ৰব্লেম বহুত কিবা কিবি দিগদাৰ কিন্তু অফলাইনত চব মানে তুমি কি ক'বা অনলাইন আৰু অফলাইন একেই প্ৰব্লেমটো বুজোতে অলপ প্ৰব্লেম হয় আৰু ইয়াতে নোটছবোৰ লিখিলে ঘৰত গৈ আকৌ এইবোৰ ৰিভাইজ কৰিলে হৈ যায় তাতে আকৌ লিখা আৰু লিখাটো অলপ মানে বহুত বহুত হৈ যায় ইতিমধ্যে 1 অক্টোবৰৰ পৰা 9ম শ্ৰেণী আৰু 6 অক্টোবৰৰ পৰা 2ম শ্ৰেণীৰ পাঠদান আৰম্ভ হৈছে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ